নমস্কাৰ বন্ধুসকল, মই সৌৰভ। স্বাগতম জনাইছোঁ আপোনালোকক আমাৰ এই চেনেল সৌৰভ বেম্বো ক্ৰাফ্টলৈ। বন্ধুসকল, কিছুদিন আগতে মই আমাৰ ঘৰৰ বাবে বাৰান্দাত বহিবৰ বাবে এখন দীঘল চকী বনাইছিলোঁ আৰু সেই চকীখন আপোনালোকে দেখিব পাৰিছে। ইয়াৰ যিকেইটা বেতৰ গাঁঠি আছে, এই বেতৰ গাঁঠিকেইটা অলপমান ভেকুৰি ক'লা পৰি গৈছে, দেখিব পাৰিছে। তো সেইকাৰণে মই ভাবিলোঁ যে এইকেইটা কি কৰিলে দেখিবলৈ ভাল হ'ব। তো তেতিয়া আইডিয়া আহিল যে এটা গোল্ডেন কালাৰ যদি ইয়াত মাৰি দিয়া হয় তেতিয়াহ'লে কেনেকুৱা হ'ব। তো সেইকাৰণে মই আজি এটা গোল্ডেন কালাৰ ইয়াত গাঁঠিটোত কৰি চাওঁ বুলি ভাবিছোঁ যে কেনেকুৱা হয় দেখিবলৈ। তো সেয়া আপোনালোককো দেখুৱাওঁ যে আপোনালোকেও যদি এনেকুৱা কিবা প্ৰব্লেম পাইছে নিজৰ ঘৰৰ বাঁহৰ কিবা বস্তুত, তেনেহ'লে আপোনালোকেও সেয়া কৰিব পাৰিব। ঠিক আছে, তো ব'লক আজি এই ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া গাঁঠিটোৰ অৱস্থা কেনেকুৱা আপোনালোকে নিশ্চয় দেখিছেই, আৰু ৰংটো মৰাৰ পিছত ইয়াৰ অৱস্থা কেনেকুৱা হ'ব সেইটো আপোনালোকে চাই ল'ব। ঠিক আছে, আপোনালোকে মনত ৰাখক যে এইটো এতিয়া বৰ্তমান কেনেকুৱা আৰু পাছত কেনেকুৱা হ'ব। ঠিক আছে, তো এইটোৱে হৈছে সেই ৰংটো ইণ্ডিগ'ৰ এটা গল্ডেন পেইণ্ট। ঠিক আছে, আপোনালোকে যিকোনো হাৰ্ডৱেৰ ষ্ট'ৰত এইটো বিচাৰিলে পাই যাব, আৰু ইয়াৰ দামটো আপোনালোকে চাব পাৰে। 264 লৈছে। 200 ml এটা ৰঙৰ টেমা হয়, আপোনালোকে দেখিব পাৰিছে নিশ্চয়। তো কালাৰটো কৰিবৰ বাবে মোৰ ওচৰত এনেকুৱা ধৰণৰ পুৰণা ব্ৰাছ এডাল পৰি আছিল, সেইডাল ইউজ কৰিছোঁ। আপোনালোকেও যিকোনো ধৰণৰ এডাল ব্ৰাছ ইউজ কৰিব পাৰে। খালি বৰ মেলাহী হ'লে বেয়া, মানে ছাইডত লাগি যদি বাঁহত লাগি যায় তেতিয়া দেখিবলৈ অলপ বেয়া হ'ব। ঠিক আছে, তো এনেধৰণে মই মাৰি দিছোঁ। মই নিজেও নাজানো যে সেইটো দেখিবলৈ কেনেকুৱা লাগিব। ঠিক আছে, তো এতিয়া অকণমান মাৰোঁতে মোৰ মতে ভালেই লাগিছে। আপোনালোকেও নিশ্চয় দেখিছে, এইটো ভাল, অলপ হ'লেও ভাল দেখিছে আগতকৈ, নহয়নে? আগতে যেনেকুৱা ধৰণৰ ক'লা আছিল, ক'লা দাগ আছিল, ভেকুৰি থকা নিচিনা আছিল, কিন্তু এতিয়া মাৰি দিয়া অলপ মাৰোঁতে মই গম পাইছোঁ যে কিবা এটাতো অন্ততঃ আগতকৈ ভাল দেখিব। ঠিক আছে, আপোনালোকে নিজেও দেখি গম পাইছে নিশ্চয়। তো যদি ভাল দেখিছে তেনেহ'লে তলত এটা কমেণ্ট কৰি জনাব যে কেনেকুৱা দেখিলে আপোনালোকে। আৰু যদি আপোনালোকৰ ঘৰতো এনেকুৱা পুৰণা বাঁহৰ কিবা চোফা আছে বা কাঠৰ যদি কিবা এনেকুৱা ভেকুৰি যোৱা বা কিবা টাইপৰ এনেকুৱা বস্তু আছে, সেয়াতো আপোনালোকে মোৰ মতে ইউজ কৰিব পাৰে। ঠিক আছে, মই বাঁহৰ ইয়াত ইউজ কৰি আপোনালোকক দেখুৱাইছোৱেই, আৰু ইয়াৰ যিটো আউটপুট সেইটো আপোনালোকে পাইছে যে দেখিবলৈ কিমান ধুনীয়া লাগিছে। ঠিক আছে, মই প্ৰথমে ভাবিছিলোঁ কেনেকুৱা লাগিব মই নাজানো, কিন্তু মানে জাষ্ট ট্ৰাই এটা কৰিছা বুলি ভাবিছিলোঁ, আৰু মোৰ মতে আগতকৈ বহুত ভাল হ'ল, নহয়নে? চাওকচোন বাৰু। আৰু আপোনালোকে এটা কথা জনাবচোন যে এই গাঁঠিটো দিবলৈ কোনোবাই শিকিব বিচাৰে নেকি? কিমান মানুহৰ ইচ্ছা আছে মোক এই ভিডিঅ'টোৰ তলত কমেণ্ট কৰি প্লিজ জনাব। মই সম্পূৰ্ণৰূপে এই গাঁঠিটো দিবলৈ আপোনালোকক শিকাই দিম।